হাই ফ্রেন্ড, নার্গিস স্কুল বক্সলে আপনাক পুনৰবাৰ স্বাগতম জনাইছো। বন্ধু বান্ধৱ দাদা বাইদেউসকল, আপোনাক খবৰ কেনেকুৱা? নিশ্চয় ভাল, ময়ো ভাল আছো। আৰু মই এটা নতুন ভিডিঅ'লৈ আহি গৈছোঁ আকৌ এবাৰ আপোনালোকৰ ওচৰত। আৰু আজি ইমানখিনি কাম কৰিব লাগিব, কিয়নো আজি আহি আছে মোৰ মাইকী আহিব আজি, আৰু মাইকীৰ লগত আংকুল আহিব, আৰু আহিব ভাইটিবিলাক। আৰু এতিয়া মই কাপোৰখিনি মানে চবখিনি ভাঁজ কৰি লৈছোঁ, আৰু এতিয়া মই ঘৰখিনি সাজি লওঁ, পিছত আপোনালোকৰ ওচৰত লগ পাম। ফ্ৰেণ্ড, মই ঘৰখিনি সাজি লৈছোঁ ধুনীয়াকৈ, আৰু এতিয়া মই গাটো ধুই লওঁ, পিছত আপোনালোকৰ ওচৰত লগ পাম। আৰু ইমানেই গৰম লাগি আছে, কামখিনি শেষ হৈ গৈছে, পিছত মায়ে কি ৰান্ধিয়ে কি ৰান্ধিব আপোনালোকক পিছত দেখাম। আগত মই গান আৰু মায়ে এতিয়া মাছৰ তৰকাৰী মাংস তৰকাৰী বনাই লৈছে, সেইবিলাক আপোনালোকক দেখাব নোৱাৰিলোঁ, বেয়া নাপাব। আৰু এতিয়াত মাছৰ তৰকাৰী আছে, আৰু এইটোত ব্ৰইলাৰৰ তৰকাৰী আছে, আৰু এইটোত আছে ব্ৰইলাৰৰ আৰু লাউ দি বনাইছে তৰকাৰী, আৰু আছে দালি, আৰু আছে কবি ভাজি, আৰু পোলাও আছে এতিয়াত। আৰু মই গাবিলাক আমাৰ মাহী আহি ঘৰত পালে আৰু ভাত খাই এতিয়াত বহি আছে। হাই হাই কৈছে আপোনালোকক। আমাৰ নাৰ্গিছৰ ভিডিঅ'টো চাব আপোনালোকে, টিকলি মাইনা আহি ভিডিঅ' কৰে ধুনীয়া ধুনীয়া, আপোনালোকে ভিডিঅ'বোৰ চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে ছাবস্ক্রাইব কৰা নাই তেওঁলোকে ছাবস্ক্রাইব কৰি দিব। আৰু এতিয়া আমি খাই বৈ বহি আছোঁ, এতিয়া নাৰ্গিছ আহিছে ভিডিঅ' কৰিবলৈ। আৰু মাহীৰ এটা ইউটিউব চেনেল আছে, সেইটোৰ নাম হ'ল FR ব্লগ, আপোনালোকেও সেইটো চাব চাব। নাৰ্গিছে কৈ দিছে চাব নাৰ্গিছৰ মাহীৰ ভিডিঅ'টো। আৰু মাহীক আপোনালোকক দেখালোঁ, আৰু এতিয়া ল'ৰা দেখাওঁ, সেয়া ৰিহানে মুখখিনি ধুই আছে। হাই কোৱা, হাই হাই কৈছে দুটা, এইটো মাহীৰ এই ল'ৰা হয়, সেয়া এইটোৰ নাম হ'ল ফিৰোজ। হাই, আপোনালোকক হাই কৈ দিছে ফিৰোজে। হাই, আৰু এইটোত আছে বাইটি, আনন্দ লাগি আছে কি ক'ম। ছাগলীৰ লগত কি কৰি আছে চা? তেনেহ'লে আজিৰ ভিডিঅ'টো আপোনালোকৰ ওচৰত কেনেকুৱা লাগিল, নিশ্চয় ভাল লাগিল, কমেণ্ট কৰি জনাই দিব। মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। যেনে যেনে মোৰ ভিডিঅ'টো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে থকা বেলকনে ক্লিক কৰি দিব। আৰু মই দিয়া ভিডিঅ'সমূহ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাই থাকিব। লগ পাম আন এটি নতুন ভিডিঅ'লৈ, বাই বাই।